ৰাইজৰ ৰোষত পুনৰ ভণ্ড বাবা, সৰ্পখেলা দেখুৱাই বিপদত স্বয়ং সুসাধু বাবা। ঘটনা নগাঁও জিলাৰ ৰহাৰ। তন্ত্ৰ মন্ত্ৰৰ বিৰুদ্ধে অসম চৰকাৰৰ কেবিনেটে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাৰ পদক্ষেপ লোৱাৰ সময়তেই অসমৰ একাংশ গাঁৱে গাঁৱে এতিয়া অবাধে চলিছে তন্ত্ৰ মন্ত্ৰ বেজ বেজালিৰ ৰমৰমীয়া পেশা। তাৰেই প্ৰমাণ এয়া। এটা পাচিত বিষাক্ত সাপ লৈ খেলা দেখুৱাই নানা চলাহী কথা কৈ সহজ সৰল গাঁওবাসীৰ মাজত অন্ধবিশ্বাস বিয়পাই ফুৰিছিল এইটো স্বয়ম্ভূ সাধু বাবাই। পিছে ঘৰে ঘৰে সাপৰ খেল দেখুৱাই এইবাৰ বিপদত পৰিল ভণ্ড সাধু বাবা। ঘটনা সংঘটিত হৈছে নগাঁও জিলাৰ ৰহাৰ চিৰমলাত। জানিব পৰা মতে কাণপুৰৰ এইটো সাধু বাবাই বুধবাৰে ৰহাৰ চিৰমলালৈ আহি ঘৰে ঘৰে সাপৰ খেল দেখুৱাই ধন সংগ্ৰহ কৰি ফুৰিছিল। আমাৰ গাঁৱতে আপোনাৰ তেখেতৰ ঘৰ কাণপুৰ নে কিবা ইউপি বুলি কৈছে। আমাৰ সৰ্প এটা লৈ মানে দুষ্প্ৰাপ্য আমাৰ সৰ্প এটা লৈ পেলাই খেতি খাব হ'ব নিশ্চয় লৈ পেলাই বিভিন্ন এনেই অংগী ভংগীয়ে কিবা সাপৰ নাটক দেখাই মানে পইচা পাতি লৈ পেলাই মানুহৰ লগত মানে দেখাই আছিলে। স্থানীয় সচেতন যুৱকে খবৰ পাই নগাঁৱৰ সৰ্ববন্ধু সৌৰভ বৰকটকীক খবৰ দিয়ে আৰু নগাঁৱৰ সৰ্ববন্ধুৰ এটা দল আহি সাপটোক উদ্ধাৰ কৰাৰ লগতে ভণ্ড বাবাক আটক কৰি আমচৈ বন বিভাগৰ হাতত গতাই দিয়ে। তেনেদৰে আমি আহি দেখা পালোঁ যিহেতু প্ৰকৃতিপ্ৰেমী হিচাপত এইটোতো ধৰাটো এটা অপৰাধ, সেয়েহে আমি তেওঁক বন্ধ কৰিলোঁ। কৰি পেলাই ৰহা আমাৰ নগাঁৱৰ সৰ্ববন্ধু তেখেত কি আছিলে আপোনাৰ সৰ্ববন্ধু দল সৰ্ববন্ধু কিবা বৰকটকী আছিল, তেখেতৰ নামটো পাহৰি গৈছোঁ মই, সৌৰভ বৰকটকীৰ। তেখেতক ফোন কৰা হ'ল, তেখেতৰে একে টীমৰ এটা দল আহি পেলাই নগাঁৱৰ পৰা ৰেস্কিউ কৰিলে সাপটো। আৰু ৰাইজৰ তৎপৰতা বাৰু আমাৰ যিখিনি স্থানীয় লোকৰ তৎপৰতাত আমচৈ বন বিভাগৰ মাতি কেনে আৰু সেই সৰ্ববন্ধু বৰকটকী ডাঙৰীয়া যিটো ৰেস্কিউ টীম পঠালে তেখেতলোকৰ সহযোগত আমি মানুহজনৰ সৈতে আমচৈ বন বিভাগক আমি দেখুৱাই গতাই দিছোঁ। নিৰীহ যুৱক বন্দী কৰি এইদৰে ধন ঘটাৰ বাবে ভণ্ড বেজালি কৰি ফুৰা বহিৰাজ্যৰ লোকজনক জীৱ জন্তু আইনৰ অধীনত কঠোৰ শাস্তি দিবলৈ ৰাইজে জনাইছে দাবী। অসমৰ চুকে কোণে চুকে কোণে আমাৰ এই ভিতৰুৱা অঞ্চলত অসমৰ যিকোনো চুকে কোণে যদি তেনেকুৱা ভণ্ড বাবাই কিছুমান দাড়ি দীঘল কৰি পেলাই যদি গেৰুৱা কাপোৰ পিন্ধি পেলাই যদি সাপ লৈ পেলাই সাপক লৈ পেলাই যদি বিভিন্ন তন্ত্ৰ মন্ত্ৰ দেখায় খেল কৰি থাকে, তো এইবোৰ বন্ধ কৰিব লাগে। আৰু সচেতন নাগৰিক হিচাপে অসমৰ প্ৰত্যেকখন ঠাইতে প্ৰতিটো জেগাতে যাতে এই বিষয়টোৰ ওপৰত যাতে মাত মাতিব লাগে আৰু বন্ধ কৰাব লাগে। আৰু বিষয়টো মই গৰিহণা দিছোঁ, কাৰণ এইটো হ'ব নালাগে, কাৰণ এইটো এটা ফৰেষ্টৰ বস্তু, যিহেতু এটা বন বিভাগৰ বস্তু, তেনেকুৱা হোৱাটো আমি কামনা নকৰোঁ। উল্লেখ্য যে অসম চৰকাৰ এনেধৰণৰ কাৰ্যৰ বিৰুদ্ধে সৰব হৈছে, আনিছে তন্ত্ৰ মন্ত্ৰ বেজ বেজালিৰ বিৰুদ্ধে আইন। এতিয়া সজাগ আৰু সচেতন হবৰ হ'ল আপোনাৰ মোৰ দৰে সাধাৰণ জনতা। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ ৰহা।